Hi everyone, good morning, Assalamualaikum, Namaskar. Aro moi khajire apun hokoluke bohut dinor pachot ta mor notun video le bohut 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 chadam janaisu. Akha rakhis apun hokolu bohut beshi bhal ase aro moru bhale apunokor duat. Aro aji bohut dinor pachot ta notun blog arambho korisu jehetu mor notun mobile ta aji prothom AI starting hoise aro logote আজৰ পৰা একদম কন্টিনিউ মই পুৰা ভিডিও দিম মানে একেবাৰে লেট নকৰো সদায় ভিডিও দি থাকিম আৰু লগতে আপোনালোকে খালি সাপোর্ট কৰি দিব প্লিজ যিসকল নতুন আহিছে সাবস্ক্রাইব কৰিলে আৰু যিসকল আগৰবা চাই আছে তেওঁলোকে সদায় সাপোর্ট কৰি যাব আৰু লগতে একেবাৰে ভিডিওটো স্কিপ নকৰিব বলকাম ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোকৰ মোৰ এই মোবাইলৰ আৰু সকলোখিনি কথা কম কেনেকে কি কি হল তো ভিডিওটো একেবাৰে স্কিপ নকৰিব বলক ভিডিওটো আৰম্ভ কৰো আনবক্সিং হব এটা খুল সারপ্রাইজ দিয়েছে ভাত আছে খাই লব মানে ফোন কৰিছ না ইমান দেৰি তোমাৰ কেলৈ হৈছে অথনি গৈছো বুলি কৈ দিলে তো গাইজ এতিয়া আমাৰ মৰ্নিং উঠি চাহ তাহ খাই মেলি আৰু এতিয়া কাম কৰি আছো আৰু কাম মানে ধৰক বিচনা পৰা কিবা কিবি এইবোৰে অকণমান হেল্প কৰি দিলোঁ বকো লগতে কাঁহী বিচাৰি ধুই মেলি দিলোঁ আৰু তাৰপিছত এতিয়া বৰষুণ দিছে আজি মানে ঠাণ্ডা আহিবই আৰু পুৰা ঠাণ্ডা আহি যাব তো বিচনাখন আহিলে মই পাৰি আছো লগতে আৰু মায়েও কাম কৰি আছে আৰু এটা কথা মানে কি গম পাইনে মানে কিবা এটা মানে এলাহপন এটা আহি যায় ন ঘৰলৈ আহিলে সেইকাৰণে মানে সেই এলাহটো আছেই আৰু চিপ চিপ বৰষুণ পৰিলে বৰষুণৰ লগতে এতিয়া ঠাণ্ডা পূৰা নামি আহিব হয় এতিয়া আকৌ মোৰ যাবলৈ আছে এটা মেকআপত তাত যাম মেকআপ আছে ৰাজমাইত তাত যাব লাগিব বহু দিনৰ মূৰত ঘৰত আহিছোঁ অকণমান থাকি ভালেই লাগিছিলে কিন্তু এতিয়া উপায় নাই যোৱাটোতো যাবই লাগিব আৰু লগতে কি কৰোঁ আৰু সেইখিনি আপোনালোকে গম পাই থাকিব কাৰণ বহুত দিনৰ পিছত ভিডিঅ' কৰিছে কিবা লাগিছে মানে এক্সাইটমেণ্টতে মানে মোৰ এনেকুৱা লাগিছে যে কি কম কিনো কম এনেকুৱা নিচিনা লাগিছে বাৰু যি হওক নো ফিল্টাৰ একো নাই একদম চব ৰিয়েলিটি চাই যাব আপোনালোকে কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাম লগতে এতিয়া মেৰাজ এতিয়া আহি আছে তাইক মাতিলোঁ মই ফোন কৰি এইফালে আহ বোলো ইয়াতে মই আছোঁ তো সেয়ে এতিয়া যাওঁ বিচনা চিচনাবোৰ পাৰি মেলি আজৰি হৈ লওঁ লগতে চুলিত তেল দিবলগীয়া আছিলে বহুত দিন হ'ল আজি তেলেই দিয়া নাই আকৌ মই আজি দুমাহ ডেৰমাহমান হৈ গ'ল ডেৰমাহমানটো হ'লেই তেল দিয়াই নাই আৰু তাৰপিছত মোৰ চুলিৰ অৱস্থা এয়া কাৰণ ইমানখিনি কাম কৰি আছোঁ নহয় মানে নিজৰ কাৰণে মানে একেবাৰে সময় নাই সেইটোৱে হা কেলে আহা কি হ'ল একো নাই এফালে না উস্তাদি কি উস্তাদি ইমান এইয়া ৰাইজ আমাৰ বহুত দিনৰ পিছত মেৰাজনা মই তাইক মানে সেইদিনাখনে আমি আহিলে লগ পোৱা তাৰপৰা বহুত দিনত লগ পোৱাই নাই এতিয়া যাওঁ তাৰ লগত এখন গপ্পা চপ্পা মাৰোগৈ তাৰপৰা আকৌ যাবলৈ আছে না মোৰ বহুত দিন বহুত দিন হ'ল
আমি আহি পাবহি হৈছো মেকআপ জট কৰিম তাত লগোৱাৰ বুলি কৈ সেইফালে আমি এটা সোমাই আহি আছো তো গৈ পামগৈ তাত কিমান দূৰ ঠিকা নাই একেবাৰে আপোনাৰ কৰি মেলি একেবাৰে তাৰপিছত লগ পাম আৰু দেই তো গাইজ আমি এতিয়া ওলাই আহিলোঁ মেকআপ কৰি 4টা বাজি পাৰ হৈ গ'ল আৰু এতিয়া গৈ আছো আমাক নিবলৈ আহি আছে কিন্তু কিমান দেৰি হয় নাজানো এতিয়া গৈ লওঁ একদম কিবা লাগিছে খুব মাথা বিকাইছে একদম চাহ একাপৰ বহুত বেছি প্ৰয়োজন আছিলে মানে চাওঁচোন এতিয়া কিবা হ'লে বান্ধ ৰৈছো তো এইফালে চবফালে বাগান ইমান বেছি ৰাস্তাত বান্দৰ আছে মানে আমাৰ বহুত বেছি ভয় লাগিছে আহিবৰ কাৰণে আৰু মানুহবোৰ অহা যোৱা কৰি থকা দেখিছোঁ তেনেকৈ সাহস কৰি আহিছোঁ এইফালে এইফালে বান্দৰ এইফালে বান্দৰ বাই চান্স যদি আমাক খেদায়ো আহে ন আমাৰ হাতত ডাঙৰ ডাঙৰ বেগ আছে আৰু তাৰ বেলেগ একো নাই মানে তেনেকৈ ভয়ে ভয়ে পাৰ হৈছে আৰু ইমান অকণমানি দেখিবলৈ খুব বেছি মৰম লাগিছে একদম অকণমানি অকণি পোৱালিও আছিলে মানে কিবা এটা ভাল লাগিছিলে দেখিব মানে আৰু সিহঁতি চাগে ইয়াতে এইখিনিতে মানে সদায় থাকে চাগে ইমান বেছি ভয় লাগিছে ন আমাৰ পাৰ হৈ আহোঁতে একদম এনেকুৱা এনেকুৱা কৰি আছিলে সেইখিনি বেগত এতিয়াও আছিলে আৰু এতিয়া আমি মেজিকত গ'লোঁ মানে মিষ্টাৰ আহিব নোৱাৰিলে কিবা এটা কাম ওলালে আৰু এতিয়া গৈ থাকোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ বাই বাই